Hello, good morning friends. Welcome to my channel Lalo Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে ভেন্দি ভাজি। আমিতো সচৰাচৰ ভেন্দি ভাজি খাওঁই, কিন্তু ভেন্দি যেতিয়া আমি ভাজি খাওঁ তেতিয়া তাত আমাৰ বিজলুৱা ভাৱটো থাকে। কিন্তু মই আজি এই বিজলুৱা ভাৱটো নোহোৱাকৈ ভেন্দি ভাজি দেখুৱাব বিচাৰিছো। আহকচোন আমি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া মই আধা কেজি ভেন্দি লৈছো আৰু ভেন্দিখিনি ভালকে ধুই লৈছো আৰু লগত লৈছো মই এটা ডাঙৰ সাইজৰ পিয়াজ আৰু এই ভেন্দিখিনি লাগি থকা যিখিনি পানী আছে এই পানীখিনি মই এখন টাৱেলেৰে মোহাৰি লম আৰু এনেকৈ গোটেই ভেন্দিখিনি মই মোহাৰি লম। এতিয়া ভেন্দিখিনি মোহাৰি হৈ গৈছে আৰু এতিয়া মই ভেন্দিখিনি কাটি লম। এয়া মই ভেন্দিখিনি অকনমান ডাঙৰ সাইজত কাটি লম। মই ইমানটো ডাঙৰকৈ ভেন্দি গোটেইখিনি এতিয়া কাটি লম। মোৰ ভেন্দিখিনি কাটি হৈ গ'ল, লগতে এয়া পিয়াজখিনিও কাটি ললো আৰু ইয়াত লৈছো এতিয়া কেঁচা জলকীয়া দুটা। এতিয়া মই কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে আৰু ইয়াত দিম মই এতিয়া মিঠাতেল। মিঠাতেল প্ৰায় মই 6 চামুচ মান দিম, 4 চামুচৰ হৈতে। তেল গৰম হৈ গৈছে আৰু ইয়াত দিম মই গোটা জিৰা। এয়া কেঁচা জলকীয়া দুটা। মই এয়া কাটি থোৱা পিয়াজখিনি আৰু এইখিনি অকনমান মই ভাজি লম। মোৰ পিয়াজখিনি ভাজি হৈ গৈছে আৰু ইয়াত দিম এতিয়া মই ভেন্দিখিনি আৰু এইখিনি অকনমান মই তেলত মিক্স কৰি দিম। এতিয়া মই দিম ইয়াত হালধি পাউডাৰ দিছো মই আধা চামুচ আৰু সোৱাদ অনুসৰি নিমখ আৰু এইখিনিও মই এতিয়া আকৌ ভালকে মিক্স কৰি দিম। ভেন্দিৰ এই বিজলুৱা ভাৱবোৰ দেখিছে নহয়, এই বিজলুৱা ভাৱবোৰ যাবৰ কাৰণে ইয়াত মই এতিয়া দিম আমচুৰ পাউডাৰ। আমচুৰ পাউডাৰ দিছো মই আধা চামুচ আৰু এইখিনি এতিয়া মই মিক্স কৰি দিম। এতিয়া দিম মই ইয়াত ধনিয়া পাউডাৰ আধা চামুচ, ৰেড চিলি পাউডাৰ। মই এতিয়া ভালকে মিক্স কৰি লম। এয়া মই ইয়াত আমচুৰ পাউডাৰখিনি এড কৰাৰ কাৰণে চাওকচোন গোটেই বিজলুৱা যিখিনি আছিলে এই বিজলুৱা ভাৱখিনি নাইকিয়া হৈ গৈছেগে। আৰু এতিয়া মই ইয়াত ঢাকনি লগাই দিম আৰু প্ৰায় মই 5 মিনিট মান এইখিনি ভাজি লম। এয়া মোৰ ভেন্দি ৰেডি হৈ গ'ল আৰু এতিয়া মই প্লেট এখনত উলিয়াই লম। ভেন্দি ৰেডি হৈ গ'ল আৰু মই সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছো।